নমস্কাৰ টাইমৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দৰাই স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে টাইমিত। উপনিৰ্বাচনৰ ভোট গণনাৰ ভোট গ্ৰহণৰ প্ৰাক মুহূৰ্তত এতিয়া তিনিজনকৈ প্ৰাৰ্থীৰ ওপৰত জাৰি কৰা হৈছে জাননী, আৰু এই জাননী জাৰি কৰিছে নিৰ্বাচন আয়োগে। এই মূৰত জনাই আছোঁ টাইমিলৰ দৰ্শকসকলক এই খবৰ। মৰিয়নীৰ তিনি প্ৰাৰ্থীলৈ কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে নিৰ্বাচন আয়োগে। নিৰ্বাচন আয়োগে জাৰি কৰিছে কাৰণ দৰ্শোৱাৰ জাননী। মৰিয়নী সমষ্টিত অৱতীৰ্ণ হোৱা তিনিও প্ৰাৰ্থীৰ ওপৰত জাৰি কৰা হৈছে জাননী। কভিড বিধি উলংঘন কৰাৰ বাবে এই জাননী জাৰি কৰিছে আয়োগে। ৰূপজ্যোতি কৰ্মী লোহিত কোঁৱৰ আৰু সঞ্জীৱ গগৈলৈ এই জাননী প্ৰেৰণ কৰা হৈছে। তিতাবৰ নিৰ্বাচন আয়োগে প্ৰেৰণ কৰিছে এই জাননী। টাইমৰ দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰ। উপনিৰ্বাচনৰ ভোট গ্ৰহণৰ প্ৰাক্ষণত কভিড বিধি উলংঘন কৰাৰ বাবে এনেদৰে জাননী জাৰি কৰিছে তিতাবৰ নিৰ্বাচন আয়োগে। তিনিওজন প্ৰাৰ্থীলৈ এই জাননী প্ৰেৰণ কৰিছে নিৰ্বাচন আয়োগে, আৰু কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে তিতাবৰ নিৰ্বাচন আয়োগে। কভিড বিধি উলংঘন কৰাৰ বাবে এই জাননী জাৰি কৰিছে নিৰ্বাচন আয়োগে। বিজেপি প্ৰাৰ্থী ৰূপজ্যোতি কৰ্মী, কংগ্ৰেছৰ লোহিত কোঁৱৰ আৰু ৰাইজৰ দলৰ প্ৰাৰ্থী সঞ্জীৱ গগৈলৈ কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে নিৰ্বাচন আয়োগে। কভিড বিধি উলংঘন কৰাৰ বাবে এই জাননী জাৰি কৰা হৈছে নিৰ্বাচন আয়োগৰ তৰফৰ পৰা। কংগ্ৰেছৰ প্ৰাৰ্থী লোহিত কোঁৱৰ আৰু ৰাইজৰ দলৰ সঞ্জীৱ গগৈলৈ কভিড বিধি উলংঘন কৰাৰ অভিযোগ আনি এনেদৰে নিৰ্বাচন আয়োগে জাৰি কৰিছে কাৰণ দৰ্শোৱাৰ জাননী। তিনিওজন প্ৰাৰ্থীয়ে উত্তৰ দিব লাগিব নিৰ্বাচন আয়োগক।